Hello everyone! Puna eta exciting video loi moi golpo apnalok sokolke swagatam janaisu. Ya ghatot asu. Ya sa khaisu. Dipan koi sa khaise. Aur logot cake. Ha ebnu khai asu ebnu bhat khai. Logot jabo amar friend dujon. Amgo yada khor. Ar yana hum jibon tomar. Bhadra. Bhadra. Thik ase ami sara. যোৱাবাৰ ৰাসত আহোঁতে মই এটা ভিডিঅ' বনাইছিলোঁ, ইয়াৰ লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে, তোমালোকে ইচ্ছা কৰিলে চাব পাৰা। ঢকুৱাখন যাম, আমি বাসুদৰ যাম প্ৰথম ফাৰ্ষ্ট, বাসুদৰ গৈ অলপ চাই মেলি আৰু ঘূৰি আহি আকৌ মাজুলী আউনীআটী সত্ৰখনত। ফেৰীৰ ভিতৰতে এনেদৰে হাঁহি মস্তি ফূৰ্তি কৰি আমি আহি আহি প্ৰায় এঘণ্টামান আহিলোঁ। আহি এতিয়া এয়া কমলাবাৰী ঘাট পালোহি। ইয়াৰ পৰা আমি যাম ডাইৰেক্ট এতিয়া জীৱনৰ ঘৰ। আহক আমি এতিয়া ফাৰ্ষ্ট টাইম নামি লওঁ। আৰু এইটো মাথোৰেদি আমি আহি আছোঁ এতিয়া। ই গোটেই মাজুলীবাসীক প্ৰটেক্ট কৰি ৰাখিছে এই মাথাউৰিটোৱে। আৰু এইখন হৈছে মিচিং গাঁও, আৰু ইয়াৰ কাষতেই এই সুন্দৰ প্ৰাকৃতিক পৰিৱেশতে বহুত কভাৰ ভিডিঅ' শ্বুটিং কৰে, দেখিছে আপোনালোকে। আৰু এইটো হৈছে টুৰিষ্ট থাকিবৰ কাৰণে, পৰ্যটকসকল ৰাখিবৰ কাৰণে তেওঁলোকৰ কাৰণে বনাই আছে এইটো, হোৱাগৈ নাই। আৰু এয়া হৈছে শংকৰ মাধৱৰ মিলনৰ তোৰণ, মণিকাঞ্চন সংযোগ, যি আমি সকলোৱে জানো। আৰু এয়া আমি আহি আহি পালোহি এখন আৰক্ষী চকী। ৱাও, আৰক্ষী চকীখনো কিমান ধুনীয়া চব। আৰু এটা খুব ধুনীয়া মনোমোহা এটা পৰিৱেশ দেখিছে। আৰু ইয়াৰ মাজেদি এতিয়া আমি সোমাই আহি আছোঁ। খুব ধুনীয়া পৰিৱেশ, কেনেকুৱা ভাল না? ফ্ৰেণ্ডৰ ঘৰ আহি পালোহি ফ্ৰেণ্ডছ। বৰ্তাই কাম কৰি আছে, ভালে আছে? আজি মানে অকমান সেই বাসুদেৱ থানৰ পৰা চাই আহোঁ বুলি আহিলো। ফ্ৰেণ্ডছ, মাজুলী আহি আমাৰ সঁচাকৈ বহুত ভাল লাগিছে। আৰু এতিয়া আমি আৰম্ভ কৰিছোঁ যাত্ৰা বাসুদেৱ থানলৈ। আৰু ইয়াৰ সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে চাব পাৰিব মোৰ নেক্সটটো ভিডিঅ'ত, লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে, এতিয়াই ক্লিক কৰক চাওক। আৰু গতিকে এইটো ভিডিঅ' ইমানতে সামৰিছোঁ, লগ পাম মোৰ নেক্সট ভিডিঅ'ত। টিল দেন ইউ টেক কেয়াৰ, বাই বাই ফ্ৰেণ্ড।